প্রাথমিক বিদ্যালয়। প্রধান শিক্ষক জনের নাম কি? শিক্ষক জনের নাম হেডমাস্টার জনের নাম কি? শিক্ষামন্ত্ৰী মহাপুৰুষৰ নাম শংকৰদেৱ আৰু মাধৱদেৱ। পৃথিৱী বৃহত্তম নদীদ্বীপ মাতৃভাষা ভালকে চাই লো মোবাইলৰ ফালে। তুমি কি ভাষাত কথা কৈ আছা? হিন্দী অসমীয়া। অসমৰ জাতীয় সংগীতটো কোনে আছে না কৈছে? লক্ষ্মীনাথ বেজবৰুৱা। অসমৰ ৰাষ্ট্ৰীয় সংগীতটো কোনটো? আপোনাৰ ৰাষ্ট্ৰীয় সংগীত সংগীতটো জাতীয় সংগীত ৰূপক বৰা। মা নাম জ্যোতি উত্তা মনিষা বৰা। থানাখনৰ নাম মৌজাটো।